এই বৃদ্ধ ব্যক্তিজনে আজিলৈকে কোনো চৰকাৰী সাহায্য নাপালে, আনকি চৰকাৰে কোনো আঁচনিয়ে নাপালে, এতিয়ালৈকে তেওঁ বৃদ্ধ পেঞ্চনটোও নাপালে। প্ৰায় 25 বছৰে বিকি নদীৰ গড়াখনত সৰ্বজন্ত হৈ ইয়াত ৰাস্তাৰ কাষতে বাস কৰি আছে। বিজেপি চৰকাৰ সবকা সাথ সবকা বিকাশ এই শ্লোগানটো আচলতে ফুটুকাৰ ফেনত পৰিণত হৈছে। আজিলৈকে 25 বছৰে যে এই বৃদ্ধজনে কোনো আঁচনিয়ে নাপালে, এই কথাখিনি আজিলৈকে স্থানীয় কোনো জনপ্ৰতিনিধিয়ে এই বিষয়টো লৈ কোনো সক্ৰিয় হোৱা দেখা নাপালোঁ। আমি আজি এই ব্যক্তিজনক চাই এইটোৱে কথা উপলব্ধি কৰিছোঁ, আচলতে সবকা সাথ সবকা বিকাশ আচলতে এই শ্লোগানটো আচলতে মিছা। সেইকাৰণে আমি আজি এই সংবাদ মাধ্যমৰ জৰিয়তে অসম চৰকাৰ তথা প্ৰশাসন তথা আমাৰ স্থানীয় বিধায়ক লগতে পঞ্চায়তৰ প্ৰতিনিধিসকলক আমি দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে এই বৃদ্ধজনে অতি শীঘ্ৰে এটা প্ৰধানমন্ত্ৰী আৱাস যোজনা, এটা গৃহ, লগতে বৃদ্ধ পেঞ্চন, ৰেচন কাৰ্ড আদি তেওঁক যাতে প্ৰদান কৰে। লগতে এই অঞ্চলৰ বিভিন্ন সামাজিক সংগঠন আছে, মানৱ দৰিদ্ৰ সংগঠন, তেওঁলোককো আমি এওঁক যাতে কিছু সাহায্য প্ৰদান কৰে, তাৰ কাৰণে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি বৰপেটা জিলাৰ তৰফৰ পৰা আমি সংবাদ মাধ্যমৰ জৰিয়তে টানি অনুৰোধ জনাইছোঁ। নাই, মই একো পোৱা নাই, মই চৰকাৰী ব্যৱস্থাই কোনো কিছুৱে পোৱা নাই। আৰু মানে সেইকাৰণে এই মানুহক মই মাতা মাতি কৰিলোঁ যে মোক কিবা এটা ব্যৱস্থা কৰি দিয়ক, মই চলিব নোৱাৰা হৈছোঁ, বা ভাত পানীৰো মই খুব বিপদত পৰি আছোঁ, সেই গতিকে কোনো এটা ব্যৱস্থা চৰকাৰৰ পৰা কৰি দিয়ে না কি বুলি মানে মোৰ এইটোৱে আপত্তি। আপোনাৰ পেঞ্চন বা ৰেচন কাৰ্ড আছে? পেঞ্চন টেনচন একো নাই, মোৰ ৰেচন কাৰ্ড নাই, ৰেচন কাৰ্ডো নাই। বেলেগ কিবা চৰকাৰী অনুদান বা ঘৰ পাইছে? নাই পোৱা নাই, একো পোৱা নাই, চৰকাৰী অনুদান মই একো পোৱা নাই। বেমাৰ কিমান দিন ধৰি হৈ আছে? বেমাৰ আজি 3 বছৰ মানে হ'ল। আপুনি লৰচৰ কৰিব নোৱাৰে, কত যাব নোৱাৰে? নোৱাৰোঁ, এই চাইকেলেদি একজনে ইয়াৰ পৰা উঠাই লৈ গ'লেহে যাব পাৰোঁ, নহ'লে মই লৰচৰ কৰি যাব নোৱাৰোঁ। সাধাৰণ লেট্ৰিনত গ'লে বহি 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 3 ঘণ্টা অহা যাহা হয় মোৰ। এইটো 25-30 বছৰ মানে নদী ঘৰা খহি নিয়াৰ পিছতে মানে ইয়াতে আশ্ৰয় লৈছে। তাৰপিছত থাকাতে থাকাতে বহু বছৰ হ'ল। তাৰপিছত এতিয়া মানুহজন বুঢ়া হৈছে, বুঢ়া হোৱাৰ পিছত তাৰ ঘৈণীয়েকজনে তাক এৰি থৈ গ'ল। 5টা ল'ৰা আছে, 5জন ল'ৰাৰ ভিতৰত 2জন ইয়াতে আছে, এজনে কিবা অলপ দে সাহাৰ্য হেৰি দে খাবা চাবা কাৰণে মানে দিনৰ আহাৰটো দে আৰু কি। পিছত ইয়াতে যে একলা থাকে তাহোন সেনে ভাবিলেতো নিজৰ ঘৰত লৈ যাব পাৰিলাহেঁতেন, ইয়াতে যদি মৰি যায় এনেকুৱা এটা হেৰিৰ মাজত মৰি গ'লে পানী পাব না একো নাপায় তাই। পিছত একদিন মানে মই আহি আছোঁ ইদি, ৰাস্তা দি যাই আছোঁ, মোক মাতছে, মাতাতে পিছত মই কৈছোঁ মোক মাতছে পইচা মানে এনেও পইচা মানে নাই এতিয়া মগনীয়াৰ দৰে ক'ব গ'লে, তাৰপিছত পইচা পাতি নাই। পিছত মোক ঘাট পাৰ বা য'তে বজাৰ চোৱাৰ আগত অলপ খোজকাঢ়িব পাৰিছিল, তে ঘাট পাৰত চাট পাৰত গ'লে মোক 10 টকা 20 টকা চাইছিল, মোৰ যিখিনি ক্ষমতা লৈ মই তাক 10 টকা 20 টকা থাকিলে দিছোঁ। চৰকাৰক আহ্বান জনাম যে এইজন দৰিদ্ৰ মানুহ তাক অলপ সাহায্য দিব লাগে, তাৰপিছত আমাৰ ৰাইজসকলে অলপ সাহাৰ্য কৰিলে ভাল হয়, ইমান দিন বেছি দিন নাই মৰিও যাব পাৰে, তাৰ বাবে মই ৰাইজ তথা চৰকাৰক আহ্বান জনাওঁ যে দৰিদ্ৰ একেবাৰে দৰিদ্ৰ মানুহজনক অলপ সহায় সহযোগিতা কৰিবলৈ।